নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এছ আইৰ 1564টাকৈ পদ আজি মুকলি হৈছে পুনৰ। মাহিলী দৰমহাও যথেষ্ট ধুনীয়া আৰু কিছুমান কেণ্ডিডেটে ইয়াৰ কাৰণে বয়সৰ সময়সীমা 35লৈকে এপ্লাই কৰিব পাৰিব। তো ভেকেঞ্চিটো ক'ৰ পৰা আহিছে, কিদৰে এপ্লাই কৰিব লাগিব, সকলোখিনি ভিডিঅ'টোত আপোনালোকে গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে আগন্তুক অসম পুলিচৰ সকলোবোৰ এক্সামৰ কাৰণে এই কিতাপখন কিনি ল'ব। কনষ্টেবল ASI সকলোৰে কাৰণে কামত আহিব। তো মাথো 249 টকাত পাব। ডেছক্ৰিপশ্যনত লিংক আছে, সোনকালে অনলাইন অৰ্ডাৰ কৰি কিনি ল'ব। তো আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহিব। ইয়াতে আপোনালোকে সকলোবিলাক এডভাৰ্টাইজমেণ্ট পাব। লগতে বৰ্তমান কুইজ ছেকশ্যন এটা আৰম্ভ কৰা হৈছে, য'ত অসম কুইজ আৰু বিভিন্ন ধৰণৰ কুইজ আপোনালোকে খেলিব পাৰে আপোনালোকৰ নলেজ বঢ়াবৰ কাৰণে। তো এতিয়া এই ভেকেঞ্চিটোৰ বিষয়ে আমি আলোচনা কৰোঁ। এই ভেকেঞ্চিটোৰ মই অফিচিয়েল এডভাৰ্টাইজমেণ্ট আপোনালোকক দেখুৱাওঁ। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, যিটো আজি প্ৰকাশ পাইছে 17 জুন 2020ত। ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ ফালৰ পৰা আহিছে এই ভেকেঞ্চি, আৰু ইয়াতে ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ কাৰণে অনলাইন আবেদন আজিৰ পৰাই খোল হোৱাৰ কথা। তো 17 জুনৰ পৰা খোল খাব আৰু 16 জুলাইলৈকে ইয়াৰ অনলাইন আবেদন চলিব। তো আপোনালোকে ইয়াতে চাওক, কম্পিউটাৰ বেছড এক্সাম দিব লাগিব, যিটো টায়াৰ 1 বা পেপাৰ 1 হ'ব, যিটো হ'ব 29 ছেপ্টেম্বৰৰ পৰা 5 অক্টোবৰলৈকে। এইকেইদিনৰ ভিতৰত আপোনাৰ এক্সাম পৰি যাব। আৰু 2 নম্বৰ এটা কম্পিউটাৰ বেছ এক্সাম আছে, যিটো হ'ব 1 মাৰ্চ 2021ত। তো এইখিনি আছিলে টাইম লাইন। আৰু ইয়াৰ পিছত আমি আলোচনা কৰোঁ চাব কি কি পদ আছে। চাব ইন্সপেক্টৰ GD in CAPF, ইয়াতে যিকেইটা পদ আছে, যিকেইটা গ্ৰুপ বি হয়, নন গেজেটেড, নন মিনিষ্ট্ৰিয়েল, 35,400ৰ পৰা 1,12,400। আৰু 2 নম্বৰ বস্তু হৈছে চাব ইন্সপেক্টৰ এক্সিকিউটিভ, য'ত মেল ফিমেল সকলোৰে কাৰণে আছে, যিটো দিল্লী পুলিচৰ কাৰণে হয়, গ্ৰুপ চি, নন গেজেটেড। তো এইটোৰ কাৰণে দৰমহা 1K। ইয়াতে ভেকেঞ্চিটো দেখুৱাই দিছে। এতিয়া চাব ইন্সপেক্টৰ এক্সিকিউটিভ ইন দিল্লী পুলিচ, মেলৰ কাৰণে আছে 91টা। তো যিকেইটাৰ অপেন কেটেগৰী সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰে, 73টা। আৰু ডিপাৰ্টমেণ্টেলৰ কাৰণে 9টা সংৰক্ষিত আছে, লগতে এক্স ছাৰ্ভিচমেনৰ কাৰণে 9টা সংৰক্ষিত আছে। তাৰপাছত চাব ইন্সপেক্টৰ এক্সিকিউটিভ ফিমেলৰ কাৰণে, অৰ্থাৎ ছোৱালীৰ কাৰণে, গোটেইকেইটা অপেন কেটেগৰীত আছে। ফ্ৰেছ কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিব পাৰে, 78টা ইয়াতে আছে। আৰু তাৰপাছত চাব ইন্সপেক্টৰ GD in চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চ, অৰ্থাৎ CRPFত যথেষ্ট ভেকেঞ্চি আছে। প্ৰথমতে CRPFত আছে 1,072টা, আটাইতকৈ বেছি আছে। ল'ৰাৰ কাৰণে আছে 1,040, ছোৱালীৰ কাৰণে 32টা। BSFত আছে 244টা, ইয়াতে ল'ৰা ছোৱালীৰ কাৰণে ভগাই দিছে, ছোৱালীৰ কাৰণে অলপ কমকৈ আছে ইয়াতে। ITBPত আছে 43টা, CISFত আছে 20টা, SSBত আছে 16টা, SSBত ছোৱালীৰ কাৰণে নাই পদ। আৰু অভাৰঅল চাবলৈ গ'লে 1,395টা, আৰু ইয়াৰ ওপৰৰখিনি মিলাই SIসহ মিলাই 1,500 ওপৰত হৈছে পদ। আৰু এতিয়া ইয়াৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, সেইটো অলৰেডি কৈছোঁ। আৰু ইয়াতে এপ্লাই কৰিব অসমৰ সকলো কেণ্ডিডেটে পাৰে। আৰু আমাৰ অসমৰ ভালেকেই ঠাইতো ইয়াৰ অনলাইন এক্সাম অনুষ্ঠিত হয়। বয়সৰ সময়সীমাটো চাব এতিয়া। তো ইয়াতে বয়সৰ সময়সীমা সাধাৰণতে জেনেৰেল কেণ্ডিডেটৰ কাৰণে 20 বছৰৰ পৰা 25 বছৰ ৰাখিছে। যদি আপুনি OBC হয় 28 বছৰলৈকে পাৰিব, আৰু SC ST হ'লে আপুনি 30 বছৰলৈকে এই পদৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু এক্স ছাৰ্ভিচমেন হ'লে এক্সট্ৰা আছে। আৰু বিশেষকৈ অন্যান্য ক্ষেত্ৰত দিয়া আছে, কেটেগৰী কোড 12 আৰু 13ৰ ক্ষেত্ৰত SI পষ্টটোৰ কাৰণে। তো এইটো উইড' হ'লে বা ডাইভৰ্চড ওমেন হ'লে বা ওমেন জুডিচিয়েলি ছেপাৰেটেড হ'লে 35 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব। এতিয়া আহিলে এডুকেশ্যনেল কোৱালিফিকেশ্যন। তো এই গোটেইখিনি পদৰ কাৰণে SI হওক ASI হওক, আপুনি মাথো বেচেলৰ ডিগ্ৰী কমপ্লিট কৰা হ'লেই হ'ব। আৰ্ট, ছায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰিং বা যিকোনো যদি বেচেলৰ ডিগ্ৰী কৰিছে তেনেহ'লে আপুনি ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু কোনো ধৰণৰ পাৰ্চেণ্টেজৰ ধৰা বন্ধা নিয়ম নাই, আপুনি মাথো পাছ কৰিলেই হ'ল। 30% পায়ো যদি পাছ কৰিছে আপুনি ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনাৰ গ্ৰেজুৱেশ্যন বা বেচেলৰ ডিগ্ৰী কমপ্লিট হোৱা নাই আৰু যদি হ'ব 1 জানুৱাৰী 2021লৈকে যদি হ'ব তেনেহ'লেও আপুনি এপ্লাই কৰিব পাৰে। কিন্তু 1 জানুৱাৰী 2021লৈকে আপুনি যাতে ডকুমেণ্টছ দেখুৱাব পাৰে তেনেকুৱা ধৰণৰ হ'ব লাগিব। তো ইয়াতে এটা কথা কৈছে, যিটো SI দিল্লী পুলিচৰ কাৰণে আছে, এইটোৰ কাৰণে আপোনাৰ LMV অৰ্থাৎ ড্ৰাইভিং লাইচেন্স থাকিব লাগিব। অনলাইন এপ্লাই কৰিব লাগিব আমি। তো অনলাইন এপ্লাই কৰাৰ ক্ষেত্ৰত ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন সকলোৰে নিশ্চয় আছে, যিখিনি বন্ধু বান্ধৱীয়ে আগতে SIৰ কাৰণে এপ্লাই, SI বা অন্যান্য পদৰ কাৰণে এপ্লাই কৰিছে, SSC MTSৰ কাৰণে হওক, CHSL হওক। তো ইয়াতে এপ্লিকেশ্যন ফি আছে 100টকা OBC আৰু জেনেৰেল কেণ্ডিডেটৰ কাৰণে। আৰু কোনো ছোৱালীয়ে ইয়াতে এপ্লিকেশ্যন ফি দিব নালাগে। ছোৱালী OBC বা জেনেৰেলৰ কথা নাই, এপ্লিকেশ্যন ফি দিব নালাগে। আৰু SC ST কেণ্ডিডেট ল'ৰা হ'লে পে' কৰিব নালাগে, মাথো OBC আৰু জেনেৰেলৰ ল'ৰাখিনিয়ে এই এপ্লিকেশ্যন ফিটো পে' কৰিব লাগে।
তো ইয়াতে আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ ক্ষেত্ৰত ক'ত ক'ত চেণ্টাৰ আছে চাওক। ডিব্ৰুগড়ত আছে, গোৱালপাৰাত আছে, গুৱাহাটীত আছে, গুৱাহাটীৰ দিছপুৰত আছে, যোৰহাটত আছে, লখিমপুৰত আছে, শিলচৰত আছে, তেজপুৰতো আছে। তো এইখিনি ঠাইত আমাৰ এক্সাম চেণ্টাৰ আছে আৰু ইয়াৰ চিলেবাছটো ইয়াতে দিয়া আছে। প্ৰথম পেপাৰখনৰ কাৰণে 200 নম্বৰৰ থাকিব, 200টা প্ৰশ্ন। তাৰপাছত ইয়াত 2 ঘণ্টা সময় দিয়া হ'ব। এইখন কোৱালিফাই কৰিলে আপোনালোকে ছেকেণ্ড পেপাৰ এখন দিব লাগিব, যিখন ইংলিছ লেংগুৱেজ তথা কম্প্ৰিহেনশ্যনৰ হয়। এইখনো কম্পিউটাৰ বেছ টেষ্টেই হ'ব। তাৰপাছত আপোনাৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট তেনেকৈ হৈ গৈ থাকিব। আৰু ইয়াৰ প্ৰিভিয়াছ পেপাৰ আপোনালোকে ডাউনলোড কৰিব পাৰে আমাৰ অফিচিয়েল ৱেবছাইটৰ পৰা। তো আপুনি ইয়াতে আমাৰ ৱেবছাইটটোত ইয়াতে যিটো প্ৰিভিয়াছ ইয়াৰ পেপাৰ ছেকশ্যন আছে, তলৰ ফালে বিভিন্ন পৰীক্ষাৰ প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ, তো ইয়াতে SSC এক্সাম প্ৰিভিয়াছ পেপাৰ চাব আপোনালোকে, বিভিন্ন পেপাৰ ইয়াতে পাই যাব। ধন্যবাদ।